ঘর সহযোগ করেছে সুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর এতিয়া রেগুলার প্যাডযুক্ত অসুরক্ষা ক্রিয় যেতিয়া প্রো ইজি এক্সেল পাও পঁচিশ টাকাত সিক্রেট টেম্পটেশন ওন ইয়ার টেম্পটেশন ট্রেন্ডস গেট দেম টকিং ফিউচারা কুকওয়ের আৰু মেন উইল বি মেন ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন আৰু জো সুবিধা সে কৰি প্যাৰ ও প্রেস্টিজ সে কেসে কৰি ইনকার আৰু মানুহে পাগল বুলি খেদিছে নলওঁ ৰেষ্ট মই দেউতাক বিচাৰি উলিয়াব নোৱাৰিলে মই এইখন ঘৰৰ পৰা গুচি যাম ঠিকেই কৈছা দিয়া তুমিও গুচি যোৱা ময়ো গুচি যাওঁ তাৰপিছত এইখন ঘৰ অকলে অকলে থিয় হৈ থাকিব এদিন দেউতা আহিব আৰু আহি মৰিশালি এখন দেখা পাব দেউতা নোহোৱা হওঁতে ময়ো ভাঙি পৰিছিলোঁ মোৰ ভাবি দেউতা যাবলগীয়া হোৱাৰ কাৰণে এইখন ঘৰেৰে ময়ো গুচি যাম বুলি ভাবিছিল কিন্তু পেহীৰ কথাত বুজিলোঁ ঘৰ এখন কি ঘৰ এখনৰ বান্ধোন কি ৰেখা আমি ইচ্ছা কৰিলে ঘৰ এখন এৰি যাব নোৱাৰোঁ পলৰীয়া হৈ ক'ৰবাত শান্তি পাবা জানো পলৰীয়াইতো মই এতিয়া আৰু নতুনকৈ কি পলৰীয়া হ'ম পিছত ফচি যাম নেকি কৃষ্ণ প্ৰভু বুঢ়াটো ভিতৰতে ওলালেই হ'ল আৰু এজনী মনে মনে থাকো মইহে তোক মই গাড়ীত উঠাম চকলেটো খুৱাম হব অ মাই এটোৱে কি কৰিছে চাইছোন কিনো কৰিছো মই মনে মনে থাক দেই নহলে ঐ নহলে কি তই মোৰ ঘৰৰ ভিতৰত সোমাই কি কৰিছ কি কৈছো মানে খবৰ আপোনাৰ সাপে কামোৰা খবৰটো ল'বলৈ আহিলো হয়নে কি কলি মোক সাপে কামোৰাক খবৰ ল'বলৈ আহিছো খবৰ ল'বলৈ আহিছো হা খবৰ ল'বলৈ আহিছো আমি কালি উপায় সিদিনাখন তই যদি মোক এইকণ সহায় নকৰিলিহেঁতেন তেতিয়া এইডালে তোক এফালৰ পৰা বাই গ'লো হয় হা খবৰ ল'বলৈ কি মানুহ এনেকে আহে আমি কালি খবৰ ল'বলৈ অহা নাছিলে নহয় বিচনা তলত সোমাই মনে মনে কিবা চাই আছিলে কি অঁ মই আহি দেখিছোহি
ঐ তই মোৰ বিচনা তলত কি কৰিছিলি? তেনেকুৱা একো কৰা নাই নহয়। তোক কবলৈ কৈছো কি কৰিছিলি, নহলে বুটি বাহনি একদম এই দশত বৰ্তাক বিচাৰি আহিছো। কি দশত বৰ্তাক কোন লোক আহিছে কওকচোন? মই কাকো নকওঁ, আপোনাৰ শপত ভৱত আৰু মাখনিকো নকওঁ, কওকচোন কিবা এটা পাৰ্চেণ্টেজ মোক কমাই দিলেও হ'ব। কি কলি কুকুৰ, ঐ ঐ কি কলি, ঐ ঐ কি কলি, কি কলি, কি কলি, কি কলি, কিয় ফেটো আমি কৈ থাকে ফটো আমি মোক কৈছে, ঐ কুকুৰ কুকুৰ বুলি নক'বচোন, আমি এতিয়া পাৰ্টনাৰ হ'লো নহয়। বেয়া শুনি, ক'ত আছে দখত বৰ্তা? মইনা যাচোন দাখন লৈ যা। অ' পেহী, মোক ভুল বুজি আছে, মই কৈছোঁ নহয় মালটো মোক কমাই দিলেও হ'ব, প্ৰথম ইনষ্টলমেণ্ট দুটামান মাৰিব পাৰিলেই হ'ল। ঐ মাইনা, দাখন লৈ নাহক কিয়? দাখন আকৌ কেলৈ বিচাৰিছে? কাটিবলৈ, মোক কাটিব পইচা পইচা লাগে হা, পইচা লাগে হা। কনাইহে মোনাল, তোৰ কথা কোৱা নাই, এখনি আশাৰ ঘৰ, মৰমৰ ঘৰ, এখনি আশাৰ ঘৰ, মৰমৰ ঘৰ। ঐ কি চাই আছ এনেকে? এইটো তই দেখোন কৈছিলি আউধাল আউধাল বুলি, থাকানা পোৱা শেষ কৰি ঢালি দিছো। কাপোৰ আছে, কাপোৰ এখন দে। এখন কাপোৰৰ দোকান পাইছো হাতে মানে। ঐ একেবাৰে জিমলৈ যোৱা বডি বিল্ডাৰটোৰ নিচিনা এনেকে আছ যে, সেইটো আমি নকৰিব। কি হলো, ভিজি আছ যে? এই চব মানে এই বাচন ধোৱা পানী সিপা মূৰত ঢালি লৈছে অলপ গদ্ধটোৱে। ঐ কিয়, কিয় বুলি ক'বলৈ আহিছে? আপোনালোকৰ কথাত পৰি আজি শেষ হৈ হোৱা মই বাচি আহিছো জানে। অঁ ৰচোন, ৰ ৰ ৰ, কি হ'ল মানে, ক'ত, কেতিয়া, কোনে? মৃদুলা বুঢ়ীয়ে। তাৰমানে তই মৃদুলা বৌ ঘৰলৈ গৈছিলি, কি পালি? দশত বুঢ়া তাতে আছে নহয়। ঐ মই কৈছিলো নে ভৱই ভৱা কথা কেতিয়াও মিছ নহয়, এইয়া শুনিলি নব, মই যিটো ভাবিছো সেইটোৱে হৈছে। আপোনালোকৰ কথাত যোৱা মানুহ মৰিবই, সেইটোহে মিছ নামাৰে। ঐ কি কথা কৈছ? মৃদুলা পেহীয়ে যে আজি দালৈ খেদিছে। অ' তাৰমানে বুঢ়া আছে তাত? নাই, মই চবতে চালো, এনেই ফচালে মোক আপোনালোকে। এইটো মানে এই মই তনু মনে মনে নগ'লি কিয় হা? আমাৰ আমিয়ে পাকিস্তানত গৈ পেলাই উগ্ৰপন্থী মাৰি আহিলেগৈ, আৰু তই গাঁৱৰ মানুহ এঘৰৰ ভিতৰত কি হৈ আছে তদন্তটো কৰি আহিব নোৱাৰ? কি হয় সেয়া সেইডাল কৰিবলৈ আছ? এতিয়া মানে ভুল মোৰেহে হ'ল। অঁ দস্তুৰ মত তোৰ ভুল, আজি ৰাতি আকৌ ওলাবি,
আমি আর্মি যাওয়ার নিচিনাকে যাম, গছর পাত লগাই পেলায় যাম, ময়ও যাম, বুঝলে নাই? মুখত বাঘর আছো তেনেহলে সিনেমাত মেকআপ করা মানুষ একটা লই যাব লাগিব। কি আমার গৌতম আছে নহয়, তাক লই যাম। এডাল নহব লেডিস টাইপ হব, সেটা মই চিন্তা করি। হব, গমসা আছে নাকি? আছে, মূরত অল ঢালি দেখ। এইবিলাক খালি ফেতু আমি গোপাল গোয়া। বিশ্বকর্মা পূজা গল, তোমার ভিলু গল বাবা, মালা দলকে লও দিয়া, পিন্ধি লও দিয়া, রাখত সিজনের নিজকে কৃষ্ণ কৃষ্ণ লাগিব, হাঁটু ইটু লই লও। জয় বিশ্বকর্মা বাবা কি, জয় জয় বিশ্বকর্মা বাবা কি, জয়। কনাই র, আপনার সুতি কথা নাই, নামাতিব মোক। এই রস বলে কইসু নে নাই, নহলে সলভ নোহা ডকাইতি কেসত ফসাই জেলত সুমাই থম। রে আছে কে বলক ভরাই থকগে, মই নিজে কমে একে 47 ডকাইতি কইসু বলি। এই একে 47 এর কি ডকাইতি করিসু বলি কবি? মিঠুটিং একে 47 এর মিঠুটিং ডকাইতি করে হবলা। তেনহলে কি কয়? ব্যাংক ব্যাংক ডকাইতি কইসু বলি কই দিম হক একে 47 লই। এই ব্যাংক অকলে ডকাইতি করে নেকি? কোন আছে বলি কবি? আপুনি কি ই কথা কবলে আহিছ? একো নকৰাকে তই মোক কিয় ফসাবি? ধেমালি কৈছো, লাইক কে লব? মনু কোন চা ডকাইতি কৈছো মোক যে ফসাবলৈ খুজিছে? মোৰ কথা নামানিলেহে ফসাম বুলি কৈছো। কি মানিব লাগেনো? ভৱমাখনি বেয়া বুলি মানিছো, কিন্তু সিহঁত টকাখিনি ঘূৰাই দিলা আপুনিহে। ঐ, মই কি টকাখিনি খাই পেলালো? খাই পেলোৱা নাই, ডকাইতি কৰিছে। এটা কথা কচোন, এই বোবাইক যদি টকাখিনি ঘূৰাই দিলোহেঁতেন বোবায়ে কি করব? কি করব মই কি জানো, তার টাকা কি কি কয় তার কথা। সেই কারণে নিদিও, কথার পাকত চুরক ফসাব নোৱাৰিব, কথাত পাক দিয়াত পুলিশতকে চুর উস্তাদ। কি তই মানে মোক কথার পাক লগাই ইমান দিনে ফাঁকি দিছ? আজিহে গম পালে। এই একদম কনাইহে মোৰ নাম, তোৰ কথা কোৱা নাই, লোকেশ্যন ফৰ 5 মিনিটছ। কিয় লুকা বুলি কৈছো নে? কিয় মোৰ ঘৰত চেকিং কৰিবলৈ আহে? নালাগে নেকি? মোৰ মাথাটো কিন্তু গৰম কৰি নলব দে, নহলে আৰু কিবা কিবি ফুটাই দিম। এখনি আহাৰ ঘৰ, মৰমৰ ঘৰ, এখনি আহাৰ ঘৰ, মৰমৰ ঘৰ। লোকা বুলি কৈছো নে? কিয় আপুনি ইয়াত? এলেকাটো মোৰ যে, তহল দি আছো। তুমি? মোৰ কথা বাদ দিয়ক, আপোনাক কথা এটা সোধো, বেয়া পাব নেকি? ভাল পোৱা মানুহক আৰু বেয়া পাব পাৰি নেকি? কি একো নাই, কোৱা। যাদৱদাই এনেকে লাজ কৰিছে যে, কথাটো কি হৈ ক'লো যে এদিন কোৱা কথাটো সঁচা নাই। আপোনাৰ বাইক এখনো নাই নে? পুলিচৰ চাকৰি কৰে, অনবৰতে খোজকাঢ়ি ঘূৰি ফুৰে যে। বাইক মই নিকিনো, বায়ু প্ৰদূষণ নকৰোঁ। আমাৰ ভুলৰ কাৰণেই গ্ল'বেল ৱাৰ্মিং হৈছে, ঠাণ্ডাই হওক বা গৰমেই হওক বতৰ আগৰ দৰে আছে জানো না, চব আমাৰ ভুল। গছ কাটি শেষ কৰি পেলাইছোঁ আৰু গছ বিক্ৰী কৰা পইচাৰে গাড়ী লৈছোঁ, বাইক লৈছোঁ, তাৰপিছত বায়ু প্ৰদূষণ। চাইকেল এখনতো ল'ব পাৰে। মোৰ গাড়ী বাইক চাইকেল নাই কাৰণে তাৰমানে তুমি লাজ পোৱা।
দুইটাই যে লাজ লাজ কইছে কথাটো কি? এইবার ঘরখন হবগৈ বুঝছ কানাই? খোজকাড়ি ডিউটিত আহিলে লাজ পায়। প্রেম এয়াই ন? আপনার চুলি এনেও কম, বিয়াখন পাতি নলব নেকি? অফ ডিউটি সময়তো টুপি পিন্ধিব লগা কৰি পেলাব। কোনে আপনার ভাবি ওয়াইফে ঘৈণীয়েকে? নিজে দুজনী আনি ঘর সুমাই থ আনক উপদেশ দিও। আচ্ছা এই বোবাই কত? তাক কিয় লাগে? লাগে কত আছে ক? কি সি বরটাক ইয়াত থা বলে কইছে? হয় মাথাটো বেয়া কই থৈ গৈছে। এবুর সব ইহত দুটার কাম। ইহত মানে এ বিতেশ আর জালিম লুছনের কথা কইছো? ভব মাখনি, বহুদিন আগর সেই মৃদুলাজনীক দেখা নাই তো, তেল ফাটিছে, আজি দেখাই দিম। ও মা একো নকৰিবি গো, এনেই অশান্তি হৈ আছে। সিহঁতক মানে আৰু অশান্তি কৰিবলৈ সুবিধা দিব লাগে। নিদিম নহয়, মোৰ ঘৰত চেকিং কৰিবলৈ আহে। ও পেহী নালাগে নেকি? হুলস্থুল লাগিব। হুলস্থুল লগামেই হা? মোক ভিতৰৰ মানুহজনী শুলো বুলি ভাবিছে। নাই শোৱা, বুজাই দিম আজি মই। ঐ মোৰ লগত যাবি? মই এই দম নাই যদি থাক। সিহঁতৰ লগত সৰু হৈ থাকিলে নহ'ব, খোচা বিন্ধা কৰিয়ে থাকিব। যিমানেই সিহঁতক উপকাৰ নকৰ, যাদৱৰ কেচটো দেখোন মই মিলা মিলি কৰি দিলোঁ। তাৰপিছত দেখিলি কি হ'ল হা? আৰু নহ'ব। অঁ মইনা তই ভিতৰত সোমাই থাক, মই আহি আছোঁ। অ' পেহী, অ'ব আপুনি যাওকচোন, নহ'লে মায়ে বেছিয়ে গৰম হ'ব। মই গ'লে কিবা কৰিব পাৰিম জানো? বেছি কটাকটি লাগিলে আপুনি মাজত সোমাই দিব। কি মোৰ যদি মাথাটো কটা যায়? নাযায় কটা, আপুনি গ'লে মা ঠাণ্ডা হ'ব, যাওকচোন। ভয় লাগে দেখোন। ইচ ৰাম, ইমান ডাঙৰ মানুহজনীয়েনো ভয় কৰেনে? যাওক না। অহ গৈছোঁ। ৰাতিপুৱা ৰাতিপুৱা এজন মানুহক কিয় দেখো বাৰু? আজি দিনটো হ'ল আৰু। ঐ ৰক, মোৰ পৰা মাৰিব পৰাকৈ আৰু একো নাই, চব খালী। যি মোৰ মৰমৰ বাইক এখন আছিল তাকো বেছি টকাখিনি আপোনাক দাম দিলোঁ। কথা তাকৈ ফুটিছে। ৰ যাদৱদা, মোৰ মাথাটো কিন্তু গৰম কৰি নল'ব দেই, নহ'লে আৰু কিবা কিবি ফুটাই দিম। তই মোক দম দিছ? নাই দিয়া, পুলিচকনো আৰু কি দম দিম? আমি সৰু মানুহ, কিন্তু সৰু সৰু মানুহক এনেকৈ মাৰিব নাপায়। এই ওপৰত যে এজন আছে চব চাই আছে চাব। ভগৱানৰ ভয় দেখুৱাইছ তই মোক? নাই দেখুৱা। এই বাদ দিয়ক, মোৰ কাম আছে, মই যাওঁ। এই ৰাখ। নমস্কাৰ প্ৰিয় দৰ্শকসকল, মই কবিৰঞ্জন, আপোনালোকৰ অতি প্ৰিয় ধাৰাবাহিক মৰমৰ ঘৰ এতিয়াৰ পৰা আহি আছে এক নতুন ৰূপত, নতুন সময়সূচী অনুসৰি। অহা 4 নৱেম্বৰৰ পৰা আপোনালোকে উপভোগ কৰিব পাৰিব আপোনালোকৰ প্ৰিয় ধাৰাবাহিক মৰমৰ ঘৰ সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত। গতিকে চাবলৈ নাপাহৰিব মৰমৰ ঘৰ। এইখন কিয় আনিছে? এই দাগখন নমাই থাকচোন, ভয় নালাগে নে? তোৰ বাপেৰৰ বিয়াৰ লগত যোৱা মানুহ মই, সি আকৌ চিনিয়তি দেখুৱাই আনৰে মুখতে আজি মিঠা যে সাৰিমাত মায়া ভৰা জীৱন বাট হাঁহি আৰু চকুলো সাথ সহযোগ করিলে সূরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর। এতিয়া রেগুলার প্যাডযুক্ত অসুরক্ষা ক্রিয় যেতিয়া প্রো ইজি এক্সেল পাও 25 টাকাত। সিক্রেট টেম্পটেশন, ওন ইয়োর টেম্পটেশন, ট্রেন্ডস গেট দেম টকিং, ফিউচারা কুকওয়্যার আর ম্যান উইল বি ম্যান, ভিউয়ার্স প্লাস এক্সপার্ট ইন্টিমেট হাইজিন আর জো সুবিধা সে করি প্যার ও প্রেস্টিজ সে কেসে করি ইনকার।